নমস্কাৰ, মোৰ অংকিতাৰ এই ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই আপোনালোকৰ ওচৰত চাৰিযোৰ খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ লৈ আনিছোঁ। নিশ্চয় আপোনালোকৰ মন পচন্দৰ হ'ব বা ভাল লাগিব। যদি ভাল লাগে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। প্ৰথমতে এযোৰ মই নীলা ৰঙৰ মেখেলা চাদৰ আপোনালোকক দেখাম, আৰু ভিডিঅ'ৰ আৰম্ভণিতে মই জনাই থওঁ যে আপোনালোকৰ কেতিয়াবা ফোনবিলাক ৰিচিভ কৰিব নোৱাৰিব পাৰোঁ, প্লিজ আপোনালোকে হোৱাটছআপ কৰিব, কাৰণ সকলোৰে মানে পাৰ্চনেল এটা লাইফ থাকে বা কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে ৰিচিভ কৰিব নোৱাৰিব পাৰোঁ। সেয়েহে আপোনালোকে হোৱাটছআপ কৰিব। নীলা ৰঙৰ এযোৰ মেখেলা চাদৰ যিযোৰ দেখাই আছোঁ, হালধীয়া আৰু বগা ৰংটো বুটাখিনি দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে, খুব বেছি ধুনীয়া হয় এই কাপোৰযোৰ। ডিজাইনটো এনেকুৱা ধৰণৰ দিয়া হৈছে, আৰু যদি এই কাপোৰযোৰ আপোনালোকৰ ভাল লাগে বা মন পচন্দ হয় তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব, স্ক্ৰীণত অৰ্ডাৰ নাম্বাৰ দিয়া আছে। আৰু এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 850 টকাত বা 850 টকাত। ৰঙীয়া আৰু নলবাৰীৰ পৰাহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। ইয়াতকৈ যদি দূৰ হয় তেনেহ'লে মই কুৰিয়াৰ ব্লু ডটৰ জৰিয়তে পঠাই দিওঁ, কুৰিয়াৰ চাৰ্জ 100 টকাটো এক্সট্ৰা হয়। কাপোৰযোৰৰ লগত প্লাছ কৰি কাৰণে কোৱা নাযায় কিয়নো কেছ অন ডেলিভাৰীৰ ব্যৱস্থা আছে, কেৱল নলবাৰী আৰু ৰঙীয়াৰ পৰাহে কেছ অন ডেলিভাৰী ল'ব পাৰিব। নেক্সট চাব, আন এযোৰ মৰম লগা মেখেলা চাদৰ দেখাই আছোঁ, বহুত বেছি ধুনীয়া হয়। ইয়াৰ দিগটো হৈছে কমলা, বাণীটো বৈ দিয়া হৈছে গোলপীয়া ৰং, খুব ধুনীয়া এটা কালাৰ আহিছে বগা আৰু কলা ৰংটো বুটাখিনি দিয়া হৈছে, আহল বহল বা ডাঙৰ দীঘল আছে কাপোৰযোৰ। আৰু এই কাপোৰযোৰো যদি আপোনালোকক ভাল লাগে তেনেহ'লে ল'ব পাৰিব, আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 870 টকা। দামটোৰ লগত মিলিলে পলম নকৰিব, যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায়। মোৰে অংকিতা ৰকা চেনেলটোৰ জৰিয়তে কেৱল তাঁতশালত থলুৱা শিপিনীৰ দ্বাৰা হাতে বোৱা মেখেলা চাদৰবোৰহে পাব। ইয়াত কোনো ধৰণৰ কিনা মেখেলা চাদৰ বা মেচিনত ইউজ হোৱা বুটা তেনেকুৱা নাপাব, কেৱল হাতে বোৱা মেখেলা চাদৰবোৰহে এই চেনেলটোৰ জৰিয়তে পাব। এইখন হৈছে ইয়াৰ মেখেলাখন, মেখেলাখনৰ আহল বহল ডাঙৰ দীঘল আছে, ডিজাইনটো এনেকুৱা ধৰণৰ দিয়া হৈছে। সাধাৰণতে মোৰ কাপোৰবিলাক আহল বহল বা ডাঙৰ দীঘল থাকে, কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপ চুটি হয়, সেইটো মই ভিডিঅ'ৰ যোগেদি জনাই দিওঁ। নেক্সট মই আন এযোৰ হালধীয়া ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ, এয়া চাব ডিজাইনটো এনেকুৱা ধৰণৰ দিয়া হৈছে, আহল বহল ডাঙৰ দীঘল আছে, আৰু এয়া চাব খুব ধুনীয়াকৈ বনাই দিয়া হৈছে এই কাপোৰযোৰ। আৰু এই কাপোৰযোৰো যদি আপোনালোকক ভাল লাগে তেনেহ'লে ল'ব পাৰিব, আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 850 টকা। এয়া চাব খুব ধুনীয়াকৈ মই চাদৰখন দেখাই দিলোঁ। নেক্সট ইয়াৰ মেখেলাখনো দেখাম, এইখন হৈছে ইয়াৰ মেখেলাখন, মেখেলাখনো আহল বহল বা ডাঙৰ দীঘল আছে। আৰু মই জনাওঁ যে আজিকালি বহুতে ফেচবুকত ফেক একাউণ্ট খুলি মানুহক ঠগা আছে, তেনেকুৱা ঠগবাজি প্ৰবঞ্চনাৰ বলি হ'ব লগা যাতে আপোনালোক নহয়, এইটো চাই চিতিয়ে কাপোৰ এযোৰ ল'ব, কাৰণ কাপোৰ এযোৰ অনলাইনত লোৱাটো বেয়া কথা বা ডাঙৰ কথা নহয়, কিন্তু যাতে আপোনালোকে চাই চিতিহে লয়। নেক্সট মই আন এযোৰ সেউজীয়া ৰঙৰ মৰম লগা মেখেলা চাদৰ দেখাই আছোঁ, এয়া চাব এইযোৰ সেউজীয়া ৰঙৰ হয়, খুব ধুনীয়া এটা ডিজাইন কৰি বনাই দিয়া হৈছে, আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 850 টকা। এইখন হৈছে ইয়াৰ মেখেলাখন, মেখেলাখনো আহল বহল ডাঙৰ দীঘল আছে, ডিজাইনটো এনেকুৱা ধৰণৰ দিয়া হৈছে। আজি মই একেযোৰে লৈ আনিছিলোঁ, দেখালোঁ, যদিহে আপোনালোকৰ মন পচন্দৰ হৈছে বা ভাল লাগিছে ল'ব পাৰিব। আজিলৈ ইমানে, ধন্যবাদ।